বন্ধু বান্ধৱীসকল, 1 বছৰত 365 দিন বুলি আমি সকলোৱে জানো, বা লিপ ইয়েৰত 364 দিন হয় সেই কথা আমি জানো। কিন্তু এই 365 বা 366 দিনৰ ভিতৰত কোনটো দিন আটাইতকৈ দীঘল, কোনটো দিন আটাইতকৈ ছুটি, আৰু কোনটো দিনত দিন আৰু ৰাতি সমান হয় সেয়া আপোনালোকে জানেনে? যদিহে নাজানে চিন্তা নকৰিব, মই কৈ আছোঁ, শুনক। বছৰৰ আটাইতকৈ ছুটি দিনটো হ'ল 22 ডিচেম্বৰ বা 21 ডিচেম্বৰ। নেক্সট, বছৰৰ আটাইতকৈ দীঘল দিনটো হ'ল 21 জুন, আৰু বছৰটোৰ দিন আৰু ৰাতি সমান হোৱা দিনটো হ'ল 21 মাৰ্চ আৰু 23 ছেপ্টেম্বৰ। বন্ধু বান্ধৱীসকল, আশা কৰিলোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত হ'ল। যদিহে ভিডিঅ'টো ভাল লাগিছে তেন্তে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব।